আহিলে শৰৎ কালে ষষ্ঠীৰ সন্ধ্যাতে বেলৰ তলে চন্দিকাকে নিমন্ত্ৰণ কৰে। কল্পাৰম্ভ কৰি দেৱী কৰে আবাহন, যি ৰূপে নিয়ম আছে বিধিৰ বিধান। বোধন কৰিয়া দেৱী কৰে অধিবাস, বান্ধিলে পতিকা নৱ বৃক্ষৰ শাখাত। জাগা কালী জাগা চণ্ডী জাগা মা অম্বিকা, গোপী সবে স্তুতি কৰে জাগা মা কালিকা। অধিষ্ঠান হৈয়া পূজা কৰাহি গহন, নাজানো মিনতি স্তুতি আমি অভাজন। আহে লক্ষ্মী সৰস্বতী পাৱে কৰো সেৱা, কেশৰী বাহনে আহে দেৱী দশ ভুজা। দোলায়ে আহিছে দেৱী বেলৰ তলত ৰৈ, আগবাঢ়ি আনা মাতি পূজা গৃহলৈ। শুকুলা চুৱৰে বিচি আনা গবাহি, সিংহাসন পাৰি দিয়া শিৰে তুলি আনি, ধূপে দীপে গন্ধে পুষ্পে কৰিয়া বাহন, সুগন্ধি কুসুম জলে ধোৱা চৰণ। বশিলন্ত জগত মাতা আনন্দিত মনে, তোমাৰ দাসে স্তুতি কৰে ধৰিয়া চৰণে। আহি আছে মহামায়া হিমালয় এৰি, কিবা পূজা দিব লাগে আমি অনাচাৰী। আহি আছে মহামায়া হিমালয় এৰি, কিবা পূজা দিব
আমি